Kumar's English tutorial লৈ স্বাগতম জনাইছো। ইয়াৰ আগৰ ভিডিঅটোত আমি ফিউ ডিফৰ বিষয়ে আলোচনা কৰিছিলোঁ, কিন্তু আমি তাত কোৱেশ্যন এনসার্স আলোচনা কৰা নাছিলোঁ। কিন্তু যদি কোৱেশ্যন এনসার্সখিনি আলোচনা নকৰোঁ তেন্তে আমাৰ ধাৰণাটো স্পষ্ট হ'ব নোৱাৰে। গতিকে আজি কেইটামান কোৱেশ্যন লৈছোঁ। ফাৰ্ষ্ট কোৱেশ্যনছ, এইবিলাক প্ৰশ্ন বিভিন্ন পৰীক্ষাত, প্ৰতিযোগিতামূলক হওক বা শ্ৰেণীৰ পৰীক্ষা হওক, বিভিন্ন পৰীক্ষাত এইবিলাক প্ৰশ্ন, এইবিলাক বাক্য আহি থাকে। গতিকে এইখিনি বাক্য আমি যদি আলোচনা কৰিম তেতিয়াহে আমি ফিউ এফিউ দি ফিউৰ আলোচনাটো সম্পূৰ্ণ হোৱা বুলি ভাবিম। গতিকে প্ৰিয় ছাত্ৰ ছাত্ৰী, অন্তিম চেণ্টেঞ্চলৈকে তোমালোকে মন কৰি যোৱা, ফিউ এফিউ দি ফিউৰ ধাৰণাটো স্পষ্টই হৈ যাব। গতিকে প্ৰথম চেণ্টেঞ্চটো হ'ল, আই হেভ ডেষ্ট ফ্ৰেণ্ডছ হেয়াৰ ইন দিছ ভিলেজ। মোৰ এইখন গাঁৱত কেইজনমান বন্ধু আছে বুলি কৈছে। ইয়াত আমি কি কৰিব পাৰিম? এনচাৰটো হ'ব এফ ইউ, এইটো ঠিকে আছে। এনচাৰটো হ'ব এফ ইউ। ইয়াত আমি এনেকৈ চাব পাৰোঁ, ডিটাৰমিনাৰ্ছ নিৰ্বাচন কৰাৰ বেলিকা কোনকেইটা ডিটাৰমিনাৰ্ছ ব্যৱহাৰ নহয় সেইফালৰ পৰা আমি চাব পাৰোঁ। ইয়াত আমি ফিউ লিখিব পাৰিম নেকি? ফিউ লিখিব নিশ্চয় নোৱাৰিম। আই হেভ বুলি কৈছে, আছে বুলি কৈছে, ইয়াত কোনো নিগেটিভ চেঞ্চ প্ৰকাশ কৰা নাই। আৰু দি ফিউটো আমি লিখিব নোৱাৰিম, গোটেইখিনিকটো বুজোৱা নাই। গতিকে ইয়াত এনচাৰটো হ'ব এফ ইউ। ছেকেণ্ড চেণ্টেঞ্চ, আই ফিল লনলি। এইখিনিতে আমি যদি মন কৰোঁ, মোটামুটি চেণ্টেঞ্চটো একেটা, আই হেভ ডেষ্ট ফ্ৰেণ্ডছ হিয়াৰ, মোৰ কেইজনমান বন্ধু আছে বুলি কৈছে। কিন্তু তাৰ আগত কি কৈছে যে আই ফিল লনলি, এই লনলি শব্দটোৱে কি কৰিছে, নিগেটিভ চেঞ্চ প্ৰকাশ কৰি দিছে। তাৰমানে মই অকলশৰ অনুভৱ কৰোঁ। অকলশৰ অনুভৱ কেতিয়া কৰোঁ? যেতিয়া আমাৰ বন্ধু নাথাকে। গতিকে ইয়াত মোৰ বন্ধু নাই বুলি ক'বলৈ আমি বাধ্য হ'লোঁ। তাৰমানে মই অকলশৰ অনুভৱ কৰোঁ কাৰণ মোৰ ইয়াত বন্ধু নাই। গতিকে ইয়াত এনচাৰটো হ'ব ফিউ। নেক্সট চেণ্টেঞ্চ, ডেষ্ট ফ্ৰেণ্ডছ ডেট আই হেভ। ডেট আই হেভ বাক্যাংশ যিটো আছে, এইটোৱে কি কৰিলে যে মোৰ থকা বুলি ক'লে, মোৰ থকা গোটেইখিনি বন্ধুক বিষয় কৈছে, গোটেইখিনি বন্ধুক উনুকিওৱাৰ কাৰণে ইয়াৰ এনচাৰটো হ'ব দি ফিউ। দ্য ফিউ ফ্ৰেণ্ডছ ডেট আই হেভ আৰ অল গুড। নেক্সট চেণ্টেঞ্চ, দ্য টিচাৰ ৱাজ এংগ্ৰি বিকজ, শিক্ষকজনে খং কৰিছিল কাৰণ দেয়াৰ ৱাৰ অনলি ডেষ্ট ষ্টুডেণ্টছ ইন দ্য ক্লাছ। অনলি শব্দ আছে, গতিকে আমি ইয়াত আমাৰ চিন্তা নাই, অনলি এ ফিউ, অনলি এ ফিউ ষ্টুডেণ্টছ ইন দ্য ক্লাছ, মাত্ৰ কেইজনমান ছাত্ৰ ছাত্ৰী উপস্থিত থকাৰ কাৰণে শিক্ষকজনে খং কৰিছিল। নেক্সট চেণ্টেঞ্চ যদি চাওঁ, দ্য ক্লাছ ৱাজ কেনচেলড, ক্লাছটোৱে কেনচেল হৈ গ'ল। ক্লাছ কেতিয়া কেনচেল হয়? যেতিয়া ষ্টুডেণ্ট নাথাকেই, দুজন এজন, গতিকে নাথাকে। ইয়াত নিগেটিভ চেঞ্চ প্ৰকাশ পাই আছে, বাক্যটোত নিগেটিভ চেঞ্চ প্ৰকাশ পালে আমি কি কৰিম, দেয়াৰ ৱাৰ ফিউ ষ্টুডেণ্টছ ইন দ্য ক্লাছ। নেক্সট চেণ্টেঞ্চ, চি হেজ গিভেন মি ডেস্ক বুকছ, তাই মোক কেইখনমান কিতাপ দিছে বাদে আৰু একো হ'ব নোৱাৰে। ইয়াত ফিউ লিখিব পাৰিম জানো? অৰ্থাৎ নিগেটিভ চেঞ্চ প্ৰকাশ পোৱা নাই, চি হেজ গিভেন মি দিছে বুলি কৈছে, গতিকে এ ফিউ। আৰু এটা কথা, ইয়াত গোটেইখিনি কিতাপ দিয়া, গোটেইকেইখন কিতাপ দিয়া কথাটো প্ৰকাশ কৰা নাই, গতিকে ইয়াত দি ফিউ লিখিব নোৱাৰিম, ফিউ লিখিব নোৱাৰিম, এ ফিউৱে হ'ব ইয়াৰ এনচাৰ। নেক্সট চেণ্টেঞ্চ, চি হেজ গিভেন মি, একে ছিক্স আৰু ছেভেন নাম্বাৰ চেণ্টেঞ্চ একে, চি হেজ গিভেন মি, চি হেজ গিভেন মি, ইয়ালৈকে ঠিকে আছিলে। কিন্তু ইয়াত হ'ল অনলি বুকছ আছে, ইয়াত বুকছ ডেট আই নিড, মোৰ প্ৰয়োজন হোৱা, এই বাক্যাংশটোৰ কাৰণে ডেট আই নিড, মোৰ যিকেইখন কিতাপৰ প্ৰয়োজন আছিলে গোটেইখিনি বুজোৱাৰ কাৰণে ইয়াৰ এনচাৰটো হ'ব দ্য ফিউ। নেক্সট চেণ্টেঞ্চ, হি ইজ এ মেন অফ ডেছ ৱৰ্ডছ, এই চেণ্টেঞ্চটো বিভিন্ন পৰীক্ষাত আহিয়ে থাকে, ছাত্ৰ ছাত্ৰীয়েও ভুল কৰা দেখা যায়। হি ইজ এ মেন অফ ফিউ ৱৰ্ডছ, তেওঁ কম কথাৰ মানুহ, আমি তেওঁ অলপ কথাৰ মানুহ বুলি ক'ব নোৱাৰিম, কম কথাৰ মানুহে ক'ব পাৰিম, গতিকে ইয়াৰ এনচাৰটো ফিউ ৱৰ্ডছ হ'ব, হি ইজ এ মেন অফ ফিউ ৱৰ্ডছ। নেক্সট, হি হেজ ইটেন ডেছ মেংগোজ, ইয়াতে বাক্যটো শেষ হোৱালে, অৰ্থাৎ ইয়াত যদি ফুল ষ্টপ থাকিলেহেঁতেন, হি হেজ ইটেন এ ফিউ মেংগোজ হ'লেহেঁতেন, কিন্তু ইয়াত ফুল ষ্টপ নাই, বাক্যটো ডেট হি বট, ডেট মিনচ আৰু এটা ক্লজ লাগিছে তাত, ডেট হি হেজ হি বট, তেওঁ যিখিনি কিনিছিল গোটেইখিনি আম খাই পেলালে, হি হেজ ইটেন দ্য ফিউ মেংগোজ। উইল ইউ হেল্প মি উইথ ডেছ বুকছ, তুমি কেইখনমান কিতাপেৰে মোক সহায় কৰিব পাৰিবানে? ইয়াত আমি ফিউ লিখিব পাৰিম জানো? ফিউ লিখিলেতো নিগেটিভ চেঞ্চ হ'ল, প্ৰশ্ন আকাৰেৰে খুজিছে, গতিকে এইটো পজিটিভ চেঞ্চ হ'বই লাগিব, কাৰণে আমাৰ এনচাৰটো হ'ব এ ফিউ। গতিকে প্ৰিয় ছাত্ৰ ছাত্ৰী, ঘৰুৱাভাৱে যদি আমি গ্ৰামাৰৰ ধাৰণাটো মনত লৈ লওঁ আৰু যদি মনত থাকি যায়, জীৱনটোৰ কাৰণে আমি উপকৃত হৈ থাকিম। সেয়েহে অতি সহজকৈ ঘৰুৱাভাৱে আলোচনা কৰিবলৈ চেষ্টা কৰা হৈছে আমাৰ এই চেনেলটোত। গতিকে তোমালোকে উপকৃত হ'বা বুলি ভাবিছোঁ, আৰু যদি উপকৃত হৈছোঁ বুলি ভাবিছা, তোমালোকে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিবা। থেংক ইউ।